গুড মৰ্ণিং, আজি আমি ফুৰিবলৈ গৈ আছোঁ শ্বিলং চেৰামুঞ্জি। তাৰ নেক্সট দিনাখন যাম, আমি ডাউকি যাম। মই ব্লগ বনাবলৈ আছোঁ, ভিডিঅ' বনাবলৈ আছোঁ, চাই দিব কেনেকুৱা লাগে ব্লগটো। চল আমি আৰম্ভ কৰোঁ। ওম গেটটো বন্ধ কৰি দিম এতিয়া। ফাইনেলি আমি গাড়ীত বহি গ'লোঁ আৰু আমি ইয়াৰে এইটো আমাৰ পাইলট দা, আমাক পাইলট দা লৈ যাব হেৰিত। তাৰপিছত এইটো ভিন্দ, ঠিকটো নহয়, ঠিকটো নহয়, এইটো আমাৰ ভিন্দ, এইটো বাইদ, এইটো মোৰ ৱাইফ আৰু বাকী চাৰিজন আছে, দুটা পিল্কু দুটা ডাঙৰ। এইটো নুনমাটিত আছে, এতিয়া গৈ আছে নুনমাটি। ফাইনেলি আমি সব হৈ গ'ল এক গোট। এইটো মোৰ চালি, আৰু বাকী চব পেণ্ডা পুন্দি গিলা চব সোমাই দিছে। সেইটো ৰখীয়া, এফালে চলি আছে এচি, কিন্তু এফালে কি কয় হেৰি জ্বালামুখী ওলাই আছে এফালে খাম। এইটো আমাৰ কলিজাত আগে আগত এটা বহাই দিলে এতে আমি পালো। এতিয়া জোৰাবাট, জোৰাবাট পাহাৰ উঠিম। মই হেৰি না শুনা নাই তো, এইটো এইটো খুৱাই শুনাই দিয়া, তাৰপিছত বেলেগ এটা শুনাবা। এতিয়া আমি পাই গলো জোৰাবাট, আমি লেব নাজাৰ ৰাইট যাম, আমি আহিলো শ্বিলং। সোণাপুৰ, যোৰহাট, তিনিচুকীয়া, ডিব্ৰুগড়, য'ত যা তাতে য'তে ত'তে বটল নেপেলাব, কিন্তু একদম এনেকা ড্ৰোন আনিব লাগে মোৰ যেন, 5 বছৰ 10 বছৰ কাৰণে থাকিব পাৰা। গৈয়ে আছো, গৈয়ে আছো, ইমান ধুনীয়া, মানে কি ক'ম আৰু, নিজে নাজানো, বেয়া গৈ আছে একদম। মানে এইটো কয় প্ৰাকৃতিক দৃশ্য নাজাৰা, সদায় বছৰ একবাৰ এনজয় কৰিব লাগে। ফাইনেলি আমি আহি পালোঁ কাৰেঞ্চিৰি ৱাটাৰফল। চব নামিলোঁ আমি, এয়া নামি গ'ল, চব নামি গ'ল এতিয়া।
আমি ডাইরেক্ট একদম মেইন জায়গাত গৈ আছো আৰু গৈ আছো আমি তিনটা ইঞ্জিন পিছফালে এইটো পিছফালে ইঞ্জিন চল আমি তে আই কই দে হাই হাই আস্তে লাহে লাহে যাব কোন চা লাহে লাহে যাবি দে ফাইনালি আমি আহি পালো বাইক এটা আহি আছে এই সাগ ওয়াটারফল পুরা পানি পানি পুরা পানি পানি না মা পানি পানি ও মাই গড পানি সুয়া বেটা এই সুয়া পানি চলো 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 আমি উসর যাম এতিয়া উসর যাম উসর গৈ গৈ সাম এতিয়া পানি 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 বাবা এই চোৱা পানী কি বঢ়িয়া না কি চাউণ্ড ন আহিছোঁ আহিছোঁ এই পানী কোৱা পানী এই তোমাৰ ল'ৰা গৈ আছে আমাৰ আপিক লৈ কেনে এতিয়া চোৱা একদম কিন এতিয়া চব মানুহবোৰ আহি কিনে ফটো চটো উঠে ভাল লাগিল আহি কিনে কাৰেণ্ট চিটি ৱাটাৰফল মই এইফালে পৰা আহি আছোঁ ৰা যা কৈ থাকিছে মই আহি আছোঁ চলো আহা ওপৰৰ পৰা চাওক এতিয়া কিমান ধুনীয়া লাগে একদম বঢ়িয়া কি দৃশ্য আমাৰ মেষ্টে এই চোৱা এইফালে চুইমিঙো কৰি আছে একদম ভাল লাগিল এতিয়া চালোঁ কাৰেণ্টি ৱাটাৰফল এতিয়া আমি যাম ইয়াৰ পৰা গাঁওকি ঠিক আছে দেখাই দিলোঁ ভিডিঅ' কৰিছোঁ এতিয়া আমি যাওঁ অলপ ওচৰলৈ অলপ পানী খেলা ধূলা কৰোঁ ইয়াতে আমাৰ আপা পিগিলা আছে না সেইবোৰৰ কাৰণে হেৰি কৰোঁ অলপ খেলা ধূলা কৰোঁ আচ্ছা হা তুমি গা ধুবা না কি কোৱা হয় নেকি ইচ্ছা গৈ আছো গৈ আছো চল দিয়া অলপ পানীত দিয়া আহা এতিয়া এতিয়া অলপ চলা চলা হ গিয়া এই বাবা নাযায় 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 বেলা এইবাৰ পিছলৈছে বহুত পিছল হৈছে এই কোনোবা নাযায় হৈ গ'ল আহা কোনোবা এই এই লাংটা মাংটা হৈ গ'লে পূৰা পানী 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 একদম পানী কাৰেণ্ট চিৰি ৱাটাৰফলছ আহিব লাগে নালে বাৰু কাপোৰ নানো ৰিজান পাহাৰৰ ওপৰত আহি গ'লো তলৰ পৰা ইমান তল পুরা ভালো লাগলো এই সব পুরা একদম নাজারা পুরা নাজারা পুরা এগুলো এটা যা বহু আর এটা সিধা ডাউকি আমি আহি পেলাই এটা বাংলাদেশ
order. Itu kami boarding kuda jasu. Ada kaya su. Eflex sir, ekdam must najana. Yaate, I got it. Yeah, boarding koribo. Duta-duta jundu ase. Itu ase Bangladesh on now. Ada ikat ase amar Meghalaya now. Thik ase? Das sabu thik bati. Chalo chalo, amar file kita chalo. Amar dukhan now laba laga hal. Iyote eta itu goye ase. Aru ami eta eta itu. Eh, pelasa, pelasa. Chaliye ais bariya eh aguna ma bariya eta kya bolta hai crystal water na eta ko crystal water bolta hai ha ha abhi nahi hai na abhi nila ho gaya pani ha dokari aya to aiso dolongor ipare ipare le amar এফালে পড়ে আমার মেঘালয় এরিয়া আর আমার এফালে বাংলাদেশ এরিয়া পড়ে আমি এফালে না যাও আমি যাম এফালে ফুরিব কানে ঠিক আছে বয়াসু দাদাতে বয়াসে ইয়াতক মাটি আছে আই আছে পড়ে কা এটা মজা এটা করলাতে পুরো একদম গাধি আছে খাতির খাতির একদম মজা Nanti ya. Lagi ini harus kita bawa sahaja. Cabut ya. Iya, iya, nanti ya se. Hey, lada panen nikel. Iya, iya, iya. Eh, kipani. Ay, Ayo, kita cila. Ayo, kami upor dia cila saya. Ayo, full day nengke kasih.